পটিকিটা কি হেভি দিছে, অনলি 290 টাকা পটিকিটা সব, পটিকিটা সব কেনকা হেভি দিছে, অনলি 290 টাকা সব দেখিছে সাকে, এখন আপোনালোকে দেখিছে, এখন আপোনালোকে সাদরখন সব কেনকা হেভি দিছে, অনলি 290 টাকা লৈ যাওক, অনলি 290, অনলি 290 মানে ভিডিওটো বনাই থাকিলে জুস বাহি যায়, অনলি 290 টাকা ইমান হেভি সাদর দিছে সব, অনলি 290 টাকা স্কিল ফ্রেন্ডস কি খবর আপোনালোকে, আশা করো সকলোৱে ভালেই হোক, মই পিজি বলকে অন্য এটা ভিডিওলৈ পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ, আজি আপোনালোকৰ দেখাবলৈ গৈছোঁ আপোনালোকৰ এচি কট মানে থাকে কম দামৰ মেখেলা চাদৰ 290 টকাৰ পৰা মেখেলা চাদৰ দেখাবলৈ গৈছোঁ, খালি ভিডিওটো শেষলৈকে চাব আপোনালোকে, স্কিপ নকৰিব, চেনেলটো যিহেতু নতুন সকলোৱে ছাবস্ক্রাইব কৰি ল'ব, আপোনালোকে ভিডিওটো খালি যিমান পাৰে অলপ শ্বেয়াৰ কৰিবলৈ চাব, আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব খালি, আৰু আপোনালোকে লাইক কৰিব, আৰু আপোনালোকে এতিয়া দেখাবলৈ গৈছোঁ আপোনালোকক 290 টকাত এচি কটনৰ যোৰা, আৰু বহুতে সুধি আছিলে মোৰ দোকানখন ক'ত বুলি, মোৰ দোকান হয় ধেমাজি মৈথলত হয়, মোৰ নামটো হয় পৱন গগৈ, মোৰ মানে দোকানৰ আগত আছে আপোনালোকে পৱন গগৈ হোলচেল বস্তালয় বুলি, আপোনালোকে আহি মেখেলা চাদৰ ল'ব পাৰিব, আপোনালোকে বিজনেছৰ কাৰণে, বিজনেছৰ কাৰণে ল'ব পাৰিব, 1-2 পিছো ল'ব পাৰিব, আপোনালোকে বিজনেছৰ কাৰণে হ'লে আমি যোনটো এতিয়া 290 টকা কৈছোঁ তাতকৈ কমিব বিজনেছৰ কাৰণে, ঠিক আছে, যিহেতু তেখেতলোকে আপোনালোকে মানে তেখেতলোকে যিহেতু আপোনালোকৰ সৰহকৈ ল'ব, একেবাৰে বিজনেছৰ কাৰণে হ'লে দামটো কমিব, আৰু এটা আমি ফেচিলিটি ধামাকা ফেচিলিটি এটা দি আছোঁ, কি হয় ন আপোনালোকৰ এই মেখেলা চাদৰযোৰ লৈ গ'ল মোৰ পৰা 290 টকা মেখেলা চাদৰযোৰ লৈ গ'ল, আপোনালোকে বিকি যোৱা নাই ফচি আছে, সেই মেখেলা চাদৰ দি পিনে মোক আকৌ বেলেগ মেখেলা চাদৰ লৈ যাব পাৰিব, এক্সেঞ্জৰ সুবিধাটো দি আছোঁ, কোনো যিহেতু এইটো কম মানুহ মানে চবে নিদিয়ে যিহেতু, আপোনালোকে এক্সেঞ্জৰ সুবিধাটো, এক্সেঞ্জৰ সুবিধাটো চবে নিদিয়ে যিহেতু মই দি আছোঁ, আপোনালোকে আহিব মোৰ দোকানত যিমান পিচ লাগে লৈ যাব হোলচেলৰ কাৰণে হ'লেও, এতিয়া দেখাবলৈ গৈছোঁ আপোনালোকৰ 290 টকাত, খালি ভিডিঅ'টো শেষলৈকে চাব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলোৱে, ছাবস্ক্ৰাইব কৰিব, যিমান পাৰে অলপ শ্বেয়াৰ কৰিব, এইযোৰ দেখিছে চাগে 290 টকা ল'ব পাৰিব, অলপ খুলি দেখাম, 290 টকা ল'ব পাৰিব, আজি মানে ভিডিঅ'টো লাহে লাহে বনাইছোঁ, আপোনালোকে বহুতে কমেণ্ট কৰিছে দাদা ভিডিঅ'টো লাহে লাহে বনাব, ভাইটি ভিডিঅ'টো লাহে লাহে বনাব, এনেকৈ এনেকৈ কমেণ্ট কৰি যিহেতু মই এতিয়া অকণমান লাহে লাহে বনাবলৈ চেষ্টা কৰিছোঁ, দেখিছে চাগে, এখন হ'ব আপোনালোকৰ মেখেলাখন, ঠিক আছে, এখন মেখেলাখন হ'ব, এখন মেখেলাখন হ'ব, দেখিছে চাগে, এইকেইটা পটিকেইটা হ'ব, দেখিছে এইকেইটা পটি হ'ব, এইকেইটা পটি হ'ব, আৰু এখন হ'ব মেখেলা, দেখিছে এখন হ'ব মেখেলাখন, এখন হ'ব মেখেলা, দেখিছে চাগে বুটাবিলাক বহুতে ধুনীয়া ফিনিচিং দিছে, স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব আপোনালোকে, এইযোৰ দেখিছে চাগে, এইযোৰ ল'ব পাৰিব আপোনালোকে 290 টকাত ল'ব পাৰিব, সৰহকৈ ল'লে তাতকৈ দামটো কমিব যিহেতু, এইযোৰ ল'ব পাৰিব আপোনালোকে 290 টকাত ল'ব পাৰিব, ঠিক আছে, মোৰ দোকানত আহিব পাৰিব, মোৰ দোকানখন ধেমাজি মৈধলত আছে, আপোনালোকে পৱন গগৈ হোলচেল বুলি মোৰ মানে চাইনবোৰ্ডখনত মোৰ ফটোও আছে, এতিয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ মই আপোনালোকক, আৰু মানে বেলেগ বেলেগ কালাৰ চাদৰখন দেখাবলৈ গৈছোঁ, তাৰ আগতে এইখন হ'ব আপোনালোকৰ চাদৰখন হ'ব, দেখিছে চাগে, এইখন হ'ব আপোনালোকৰ চাদৰখন হ'ব, খুব ধুনীয়া দিছে, দেখিছে চাগে চাইডৰ প্ৰতিকেইটা বহুত ডাঙৰ ডাঙৰ দিছে, আৰু এই সৰু সৰু প্ৰতি মাজৰকেইটা দিছে, মানে চিম্পুলত আহিছে, বেছি ষ্টাইল নহয়, আপোনালোকক বহুতে ভাল লাগিছে চব, এইখন আপোনালোকৰ চাদৰখন হ'ব, দেখিছে এখন হ'ব আপোনালোকৰ চাদৰখন, অনলি 290 টকাত পাব খালি, আপোনালোকে কেনেকুৱা ৰেটটো পাইছে কি কথা কমেণ্ট কৰি জনাব, আৰু মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাই কমেণ্ট কৰি জনাব, আপোনালোকে ক'ৰ ক'ৰ পৰা ভিডিঅ' চাই আছে আপোনালোকে ক'ব, দেখিছে চাগে এখন আপোনালোকৰ চাদৰখন হ'ব, অনলি 290 টকা, ঠিক আছে, আমাৰ দোকানৰ ষ্টক আছে আপোনালোকে ল'ব পাৰিব, এইযোৰ এযোৰ হ'ব আপোনালোকৰ 290 টকাই, দেখিছে চাগে এখন হ'ব আপোনালোকৰ চাদৰখন মেখেলাখন হ'ব, দেখিছে এখন আপোনালোকৰ মেখেলা হ'ব, দেখিছে এখন হ'ব আপোনালোকৰ মেখেলা, আৰু এইকেইটা হ'ব পটিকেইটা, দেখিছে এইকেইটা হ'ব আপোনালোকৰ ছাইড পটিকেইটা, দেখিছে চাগে এইকেইটা ছাইড পটিকেইটা চাওক, এইকেইটা হ'ব আপোনালোকৰ ছাইড পটি, দেখিছে এইটা ছাইড পটি, দেখিছে সুন্দৰ ফিনিচিং দিছে, দেখিছে চাগে বগা ৰঙাত হয় এইযোৰ 290 টকাতে ল'ব পাৰিব, দেখিছে চাগে এইযোৰ, এখন দেখিছে চাদৰখন হ'ব, দেখিছে এখন আপোনালোকৰ চাদৰখন হ'ব, দেখিছে চাগে এখন আপোনালোকৰ চাদৰ হ'ব, দেখিছে চাগে কিমান ধুনীয়া দিছে, এইযোৰ আপোনালোকে 290 টকাতে ল'ব পাৰিব, এইযোৰ আপোনালোকে 290 টকাতে ল'ব পাৰিব, এইযোৰ আপোনালোকক খুলি দেখাইছোঁ অলপ, স্ক্ৰীনশ্বট মাৰি ল'ব আপোনালোকে, যিমানটো দেখাম আপোনালোকক চব 290 টকাতে দেখাম, দেখিছে চাগে এইযোৰ আপোনালোকৰ বগাত হ'ব, দেখিছে চাগে এইযোৰ বগাত হ'ব, 290 টকাত ল'ব পাৰিব, অকল 290 টকাতে ল'ব পাৰিব, এইটা দেখিছে চাগে, এইটো হ'ব ব্লাছৰ পিচটো দেখাইছোঁ, এইকেইযোৰত আপোনালোকৰ ব্লাছৰ পিচটো দেখাবলৈ নহ'ল যিহেতু চবতে ব্লাছৰ পিচ আছে, এইটো ব্লাছৰ পিচ দেখিছে চাগে ছাইডটো এটা পটি দিছে, দেখিছে বহুতে ডাঙৰ দিছে, দেখিছে চাগে এখন হ'ব মেখেলা, দেখিছে আৰু এখন চাদৰখন হ'ব, চাদৰখনৰ লগত থাকিব পটিকেইটা থাকিব, দেখিছে এইকেইটা ছাইড পটি, দেখিছে ছাইড পটি, আজি অকণমান বহি বহি ভিডিঅ'টো বনাইছোঁ, আনকমনকৈ বনাইছোঁ ভিডিঅ'টো, এইটো হ'ব এখন হ'ব আপোনালোকৰ এইকেইটা হ'ব পটিকেইটা, এখন হ'ব আপোনালোকৰ চাদৰখন, দেখিছে দেখিছে বগাত হ'ব চাদৰখন, দেখিছে এখন হ'ব আপোনালোকৰ বগা মানে বগাত হ'ব, দেখিছে চাগে চব গুণা কৰা হয় তেনে বুলি, 290 টকা কম দামৰ বুলি নহয়, এইটো বহুতে ভাল দিছে চব, এইটো আপোনালোকৰ দেখিছে চাগে আপোনালোকে গুণা কৰা হয়, দেখিছে বহুত ধুনীয়া ফিনিচিং দিছে, এইযোৰ ল'ব পাৰিব আপোনালোকে,
দেখিছে সাগে 290 টাকাতে লব পৰিব আৰু এটা দেখাই দিছো গ্রিনট দেখিছো এটো গ্রিনট দেখিছে সাগে আপোনাক এখন হ'ব আপোনাকৰ মেখেলাখন দেখিছে এখন হ'ব আপোনাকৰ মেখেলাখন দেখিছে মেখেলাখন এখন হ'ব এখন হ'ব আপোনাকৰ মেখেলা দেখিছে এখন মেখেলা এটো হ'ব আপোনাকৰ ব্লাউজ অফ পিছ দেখিছে এটো ব্লাউজ অফ পিছ হ'ব দেখিছে ব্লাউজ অফ পিছ দেখিছে এটো ব্লাউজ অফ পিছ লাব পাৰিব এটো ব্লাউজ অফ পিছ এখন হ'ব আপোনাকৰ মেখেলাখন দেখিছে এখন মেখেলাখন দেখা লৈ চাগে আপোনাক আকৌ এবাৰ দেখাইছো এখন মেখেলা হ'ব এজো লব পাৰিব আপোনাক 290 টকাতে লব পাৰিব এইটো হ'ব সাইড পটি কিটা সব আপোনাক মই অকমান হকে খুলি দেখাইছো আজি ভিডিওটো দেখলি হ'ব পাৰে এ দেখিছে চাগে এটা সাইড পটি হ'ব আৰু এখন চাদৰখন দেখিছে এখন চাদৰখন হ'ব দেখিছে গ্ৰীন কালাৰত আছে বহুত ভাল দেখিছে সব মাজটো গুণা কৰা হৈ দেখিছে চাগে এজো লব পাৰিব আপোনাক 290 টকাতে দেখিছে চাগে এখন আপোনাক চাদৰখন দেখিছে এখন আপোনাক চাদৰখন দেখিছে এখন চাদৰখন হ'ব আৰু ফাইনালি এনেকুৱা মানে ভাল কালাৰ এটা দেখাবলৈ গৈছো লাষ্টত এইটো দেখিছে চাগে এইটো পুৰা আপোনালোকে দেখিছে চাগে ৰঙাত দিছে আপোনালোকে যিহেতু পূজা ছিজন আহি আছে এই কাপোৰটো আপোনালোকে বহুতে হেভি দিছে দেখিছে চাগে বহুতে হেভি দিছে সব অনলি 290 টকাত ল'ব পাৰিব ঠিক আছে অনলি 290 টকাত ল'ব পাৰিব কাপোৰটো আহিব মোৰ দোকানখন ধেমাজি মৈদলত আকৌ এবাৰ কৈ দিছোঁ মোৰ নামটো হয় পৱন গগৈ হোলচেল বস্তালৈ বুলি চাইনবোৰ্ড আছে যিমান পিছ লাগে ল'ব পাৰিব হোলচেলৰ কাৰণে হ'লে আৰু কমিব আমাৰ যিহেতু মাল সদায় আহে সদায় ষ্টক খতম হৈ যায় আপোনালোকে সোনকালে আহিব আমাৰ দোকানত আমাৰ বহুত মানে আপোনালোকে মাল আহে বহুত খতম হৈ যায় যিহেতু লগৰ লগত এদায় হৈ যায় যিহেতু এখন দেখিছে মেখেলা দেখিছে এখন হ'ব আপোনালোকৰ মেখেলা দেখিছে চাগে বুটাবিলাক ফিনিচিং চাওক সম্পূৰ্ণ আপোনালোকে দেখিছে চাগে গুণা কৰাৰ হৈ দেখিছে চাগে এইটো দেখিছে চাগে ব্লাউজ অফিচ দেখিছে এইটো ব্লাউজ অফিচ দেখিছে চাগে বহুতে ডাঙৰ দিছে ব্লাউজ অফিচটো দেখিছে ব্লাউজ অফিচ হ'ব আৰু এখন হ'ব মেখেলা আপোনালোকক দেখাই দিছোঁ আকৌ এবাৰ এখন হ'ব আপোনালোকৰ মেখেলা দেখিছে এখন হ'ব মেখেলা দেখিছে ব্লাউজ অফিচটো দেখাই লৈ যিহেতু এখন হ'ব মেখেলা আৰু ফাইনেলি এখন এতিয়া চাদৰখন দেখাব গৈছে চাদৰখন বহুত হেভি দিছে আপোনালোকে ভাবিব নোৱাৰে ইমান যে হেভি হয় 290 অনলি 290 মোৰ দোকানত আহক পৱন গগৈ হোলচেল বস্তালৈ বুলি আছে মানে আহিব এখন এখন চাদৰ চাওক এইকেইটা পটিকেইটা চাওক পটিকেইটা কি হেভি দিছে অনলি 290 টকা পটিকেইটা চাওক পটিকেইটা চাওক কেনেকুৱা হেভি দিছে অনলি 290 টকা চাওক দেখিছে চাগে এখন আপোনালোকে দেখিছে এখন আপোনালোকে চাদৰখন চাওক কেনেকুৱা হেভি দিছে অনলি 290 টকা লৈ যাওক অনলি 290 অনলি 290 মানে ভিডিঅ'টো বনাই থাকিলে জুচ বাঢ়ি যায় অনলি 290 টকা ইমান হেভি চাদৰ দিছে চাওক অনলি 290 টকা স্ক্ৰীনশ্বট মাৰি লওক আপোনালোকে কাপোৰবিলাকৰ আজি ৰেটটো কেনেকুৱা পালে কমেণ্ট কৰি জনাওক আপোনালোকে আজি সৰহকৈ যিহেতু অলপ কাপোৰ খুলি দেখালোঁ আপোনালোকক আগতে ইমান খুলি নেদেখাওঁ যিহেতু আজি মিনিমাম 4-5 যোৰ খুলি দেখালোঁ আপোনালোকক আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আপোনালোকে আজি ভিডিঅ'টো লাহে লাহেও বনাইছোঁ আপোনালোকে যিহেতু সৰহকৈ বনাবলৈ মানা কৰিছিলে মোক অলপ মানে ভাইটি লাহে লাহে ক'বা বুলি কৈছিলে যিহেতু আজি মই লাহেকৈ ভিডিঅ'টো বনাইছোঁ যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি যাবলৈ প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব যিসকলে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকৈ আপোনালোকৰ কাপোৰ ৰেটটো মই দি যাবলৈ চেষ্টা কৰি যাম কৈ যাবলৈ চেষ্টা কৰি যাম আৰু এনেকৈ ধামাকা ধামাকা ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো 1 নম্বৰতে ছাবস্ক্ৰাইব কৰি ল'ব 2 নম্বৰতে যিমান পাৰে অলপ শ্বেয়াৰ কৰি দিব যিমান পাৰে অকণমান শ্বেয়াৰ কৰি দিব আপোনালোকে অকণমান মৰম আশীৰ্বাদ দিব আপোনালোকে এনেকৈ মই ভাল ভাল ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰি যাম আৰু লাইক কৰিবলৈ নাভাবিব কাইলৈ পুনৰ এটা ধামাকাদাৰ ভিডিঅ' লগ পাম তেতিয়া।